Hello friends, আপোনালোকক নতুন টেক ভিডিও এটালৈ স্বাগতম জনাইছো। কেইদিনমান আগতে মই এটা ভিডিও আপলোড দিছিলো এটা স্মাৰ্ট ৱাচ আনবক্সিং কৰিম বুলি আৰু বৰ্তমান স্মাৰ্ট ৱাচটো মোৰ ওচৰত আহি পাইছে NoiseFit এক্টিভ স্মাৰ্ট ৱাচ। গতিকে আজিৰ ভিডিওত মই স্মাৰ্ট ৱাচটো আনবক্সিং কৰিম। তেন্তে আহক ভিডিওটো আৰম্ভ কৰো আমি। Artlist.io. Hello friends, গতিকে ভিডিওটো আমি আৰম্ভ কৰো আৰু এটো নইজ কোম্পানী ফালৰ পৰা NoiseFit এক্টিভ স্মাৰ্ট ৱাচ আৰু পেকেটৰ পিছপিনে লিখা আছে ইয়াত ব্লাড অক্সিজেন মনিটৰ 1.2 কালাৰ টাচ স্ক্ৰীন ডিসপ্লে 5 to 7 days battery life stress monitor female health tracking 240 into 240 pixel resolution 5 ATM waterproof এইবিলাক লিখা আছে 14 sports mode গতিকে এইফালে এইখিনি লিখা এফালে ওয়াৰেন্টি কিবা কিবি লিখি থৈছে গতিকে আহক আমি এইটো খুলো ইয়াতে কি আছে চাই লও ইয়াতে থাকিব আপোনাৰ ওয়াৰেন্টি কাৰ্ড এখন ওয়াৰেন্টি কাৰ্ড আৰু এইখন হলো ইউজাৰ মেনুৱেল যে কোনেও নপঢ়ে এইবিলাক আমাক প্ৰয়োজন নাই বৰ্তমান পিছত চাই লম আৰু এতিয়া মেইন হল স্মাৰ্ট ৱাচ চাক লুক ইয়াতে থাকক ইয়াৰ পিছত ইয়াতে কি আছে ম্যাগনেটিক চাৰ্জাৰ কেবল এডাল আমি খুলি চাও এতিয়া ম্যাগনেটিক চাৰ্জাৰ কেবল এইটো পিন ম্যাগনেটিক চাৰ্জিঙৰ একবাৰ লগাই চাও ইয়া হল স্মাৰ্ট ৱাচ চাওক লুক বিউটিফুল লুক আৰু এইটো খুলিব অলপ দিগদাৰ হৈছে খোলাই গ'ল চাওক অলৰেডি মই এটা আনবক্সিং কেতিয়াবাই কৰিলো আৰু মই এদিন ইউজও কৰিলো তথাপিতো আপোনালোকক এবাৰ আনবক্সিং কৰি দেখুৱালো আৰু এই স্মাৰ্ট ৱাচৰ কথা ক'বলৈ গ'লে আপোনাৰ এই যিডাল ফিটা আছে এডাল বহুত ভাল কোৱালিটিৰ হয় আৰু ইয়াতে মেটেল ব্যৱহাৰ কৰিছে আৰু এই ঘড়ীৰ এইটো চাই পিনে এইটো মেটেল ব্যৱহাৰ কৰিছে আৰু পিছপিনে এইটো প্লাষ্টিকৰ হয় আৰু ইয়াতে সেন্সৰ দিয়া গৈছে আৰু প্লাস এইটো আপোনাৰ চাৰ্জিং পইণ্ট আপোনাৰ এই চাৰ্জিং পইণ্টডাল এনেকৈ আপুনি লগাই দিলে দেখিছে ম্যাগনেটিক কিমান ধুনীয়াকৈ লাগি ধৰিছে বাস আৰু প্ৰথম যেতিয়া আপুনি এইটো অন কৰিব তেতিয়া এইটো প্ৰথমে চাৰ্জ দি ল'ব লাগে মই এইবিলাক আগতে কৰি লৈছো আৰু ৱাচ এতিয়া বৰ্তমান স্মাৰ্ট ৱাচটো চাৰ্জিং আছে গতিকে আমি এইটো ব্যৱহাৰৰ কাৰণে প্ৰথমে এপ্লিকেশন এটা ডাউনলোড কৰিব লাগিব আৰু এইটো মই অলৰেডি আগতে ডাউনলোড কৰি থৈছো NoiseFit এপ্লিকেশন ঠিক আছে গতিকে এই এপ্লিকেশনটো আমি পিছত চাই লম প্ৰথমে আমি ঘড়ীটোৰ ফালে অকমান চকু দিও আৰু যেতিয়া আপুনি ওপৰৰ এইটো টিপি দিব তেতিয়া ইয়াতে দেখিব আপোনাৰ ৱাচ ফিচাৰ্স বিলাক এয়া হেল্থ ডাটা স্পৰ্টছ মোড ৰেকৰ্ড হাৰ্ট ৰেট যেটো এতিয়া বৰ্তমান বেছিকৈ চলি আছে প্লাস স্লিপ মনিটৰ কৰিব পাৰিব ব্লাড অক্সিজেন এইটো এটা ইম্পৰ্টেন্ট আৰু ষ্ট্ৰেছ ষ্টপ ৱাচ টাইমাৰ এলাৰ্ম মিউজিক কন্ট্ৰল কৰিব পাৰিব ওয়েদাৰ ফাইন ফোন সেটিংত গলে আপুনি টাচ স্ক্ৰীন অন টাইম এইটো আপুনি কিমান চেক কৰি ল'ব পাৰে এইটো আপুনি নিজৰ ইচ্ছামতে লগাব পাৰে 5 সেকেন্ড 10 সেকেন্ড যি হয় এটো মই 5 সেকেন্ড কৰি থলা আৰু ব্ৰাইটনেস লেভেল তিনটা লেভেললৈ আছে আৰু মই দুটা দি থলো তিনটা দিব পাৰি আপুনি এটাও দিব পাৰে দুটাও দিব পাৰে গতিকে সেটিংত আৰু কি আছে মই চাই লও ব্ৰাইটনেস দেখালো ৱাচ ফেসেস আছে ৰিসেট আৰু ৰিস্টার্ট পাৱাৰ অফ এবাউট এইখিনি আছে সেটিংত
বাকি মই হাৰ্ট ৰেট আৰু ব্লাড অক্সিজেনটো অকমান পিছত দেখুৱাই আছো আৰু তলৰ পিনে যদি মই এইটো টিপি দিও ইয়াতে দেখিব পাব আপুনি আউটডোৰ ৱৰ্ক মানে 14 স্পৰ্টছ মোড দেখিবলৈ পাব তলৰটো যেতিয়া দিব আৰু আউটডোৰ ৰান সাইক্লিং ইনডোৰ ৱৰ্ক এইবিলাক টোটেল 14টা আছে ক্ৰিকেট হকি যোগা ৱৰ্কআউট এইখিনি দেখিবলৈ পাব এতিয়া আপুনি এইটো বাও সাইডে কৰিব ইয়াতে দেখিব আপোনাৰ স্টেপছ দেখিবলৈ পাব প্লাস হাৰ্ট ৰেট এইবিলাক শৰ্টকাটত আহি যায় আৰু আপুনি যদি আগফালে আনে মানে হোৱাতে আনে তেতিয়া এই একেখিনিকে দেখিবলৈ পাব আৰু যদি আপুনি ওপৰৰ পৰাই আনে তেতিয়া আপুনি ইয়াতে নটিফিকেশন বিলাক দেখিবলৈ পাব আপোনাৰ কল হোৱাটসএপ ফেসবুক যি নটিফিকেশন আহে সকলোখিনি ইয়াতে দেখা পাব আৰু প্লাস যদি আপুনি তলৰ পৰা ওপৰলৈ নিয়ে তেনেহলে ইয়াতে সেটিংৰ কিছু দেখিবলৈ পাব যেনে আপোনাৰ এইটো ফাইন ফোন আছে পাৱাৰ আছে সেটিং আছে এইখিনি আছে আপোনাৰ ফাইন ফোন মাৰিলে ধৰক এইটো মোৰ ফোনৰ লগত কানেকচন হৈ আছে যদি মই ফোনটো কৰবাত থৈ যদি বিচাৰি নাপাও তেনেহলে আপুনি ফাইন ফোনত ক্লিক কৰি দিয়ক মোৰ ফোনটো বাজি উঠিব দেখিলে এইটো ফোন এতিয়া বাজি উঠিছে আৰু এইটো মই ষ্টপ কৰি দিলো গতিকে এইখিনি আছিল আমাৰ ওয়াটছৰ ফিচাৰ গতিকে আমি এতিয়া এপ্লিকেশনটো দেখি অলপ চকু দিব লাগিব আমাৰ ইয়াতে নেটৱৰ্কটো অকমান স্লো গতিকে অলপ প্ৰবলেম হ'ব পাৰে এই দেখিলে এপ্লিকেশনটো খোল খালে এইটো সামাৰি ইয়াতে ৰেকৰ্ডবোৰ থাকে প্লাস ইয়াতে আছে এক্টিভিটি বিলাক যিবিলাক এক্টিভিটি ৰেকৰ্ড থাকে এইবিলাক ইয়াতে থাকি যায় আমাৰ ইয়াতে নেটৱৰ্কৰ খুবেই প্ৰবলেম যাৰ বাবে মই এপ্লিকেশনটো ভালদৰে খুলি দেখুৱাব পৰা নাই ইয়াতে ক্লিক কৰিলে চাব নিজে নিজে কি হৈ যায় নেটৱৰ্কৰ কাৰণে এনেকুৱা হৈছে ভালদৰে খুলি দেখুৱাব পৰা নাই এপ্লিকেশনটো আপোনালোকে খুলিলে নিজে গম পাব ক'ত কি কৰিব লাগে বাৰু যেনক আপোনালোকে কানেক্ট কৰিব কৰাৰ পিছত আপোনালোকে ইয়াতে হাৰ্ট ৰেট ব্লাড অক্সিজেন গোটেইখিনি চাব পাৰিব আৰু যদি আপোনালোকে ওয়াচ ফেসেছটো বেলেগ কৰিব বিচাৰে মানে বেলেগ ধৰণে দিব বিচাৰিছে তেনেহলে দবাই ৰাখি এনেকৈ যদি আপোনালোকে সাইডিং কৰে তেতিয়া হলে বেলেগ ওয়াচ ফেসেছ আহি যাব এপ্লিকেশনটোত বহুত ধৰণৰ ওয়াচ ফেসেছ আছে মই খুলি দেখুৱাব নোৱাৰিলো গতিকে মই এতিয়া হাৰ্ট ৰেট একবাৰ জুখিছো তাৰ আগতে পিন্ধি লওক হয়তো আৰু চাওক মোৰ হাতখন বেছি ডাঙৰ নহয় কিন্তু ইয়াতে ধুনীয়াকৈ হৈ গৈছে ঘড়ীটো প্লাস এতিয়া মই চাম হাৰ্ট ৰেট চাই লওক কিমান আহে ইমানটো একুৰেট নেদেখাব কিন্তু আইডিয়া লগাব পাৰি ইয়াৰ পৰাই ম্যাক্সিমাম 78 টু মিনিমাম 63 83 82 81 83 80 আছে ঠিক আকৌ এবাৰ চাই লওঁ এইবাৰ কি দেখায় কিমান একুৰেট দেখায় গম পাম দেখাই আছে 69 78 77 তেতিয়া 80 দেখাইছিলে এবাৰ 77 দেখাইছিলে মানে ইয়াৰ পৰা আপোনালোকে এটা অনুমান লগাই ল'ব পাৰে ইমানটো একুৰেট নেদেখাব ব্লাড অক্সিজেনটো চাই লও এই দুটা বহুত ইম্পৰ্টেন্ট হয় গতিকে এইটো এবাৰ চাই লও ব্লাড অক্সিজেন 99% দেখাইছে গতিকে ক'বলৈ গ'লে গোটেই বেয়া নহয় প্ৰাইস হিচাপে ঠিকই আছে এতিয়া আপুনি এইটো ফ্লিপকাৰ্টত 3499 মানে 3499 3500 ধৰক পাই যাব গতিকে মই এইখিনিয়ে দেখাব লগা আছিল গতিকে ভিডিওটো চাই কেনে পালে জনাব আৰু যদি ভাল লাগে তেন্তে লাইক কমেন্ট কৰিব আজিলৈ আহিছো